অচিনাকি শব্দই চহকী কৰা মোৰ মন ভঁৰালৰ সাজতীয়া হেঁপাহবোৰ ৰঙালীত খৰচ কৰিব মন। বিনিময় নিবিচাৰে কেতিয়াও মোৰ মাটিৰ ভাল পোৱাৰ, কেৱল সান্নিধ্য দিয়ে। আকাশে ঢালি দিয়া মৰমৰ টোপালেৰে জীপাল হয় মোৰ বসন্তৰ চোতাল। আপোন মাত কথাৰ বিশাল সংমিশ্ৰণত পৰম্পৰাই আদৰ সানে, চেনেহীৰ তাঁতৰ পাতত সেউজীয়াই সপোন আনে। নৈৰ পাৰৰ বিৰিণা তেওঁৰ বুকুৰ উমাল ঠিকনা, আয়ে দিয়া বিহুৱানখন মোৰ জাতিৰ প্ৰেৰণা। কুঁহিপাত কোমলীয়া ডালত মুক্ত বিনৰে প্ৰাণৰ কুলি কেতেকীজনীৰ। মানুহবোৰে বন্দী আজি, সজাগতা, সামাজিক দূৰত্ব আৰু যে কত কি মানি চলিলেহে দূৰ হ'ব এই অদৃশ্য মহামাৰী। গুৱাপানৰ শৰাইখনিৰ গধূলি আশীৰ্বাদ ল'বলৈ আহিব নোৱাৰিবি মোৰ চোতাললৈ বুলি। দূৰৰ পৰাই দিবহি যা মোৰ আয়ে আশীৰ্বাদ মনৰ পৰাণ খুলি। পথাৰখন ৰৈ আছে জানা, আকৌ হ'বলৈ সৃষ্টিৰ নতুন আৰম্ভণি। বোকাপানীৰ মাজত আৰম্ভ হ'ব সুখৰ দিনলিপি।